पश्चिम कार्बि आंलं जिलार जिरिकिन्निं पिछकाट बन विभागर अभियान। नमस्कार, आज प्राइम टाइम सकुके स्वागत जाना स्टुडियोर मजियत मैं गांगुत्री बरा। कार्बि आंलं जिलार विभिन्न प्रांत चुरांग काठर अवैध सरबराह नीत चलि आछे। जिलाखनर नीत लाख लाख टकार चुरांग काठ माफिया दिने निशाय कोनो बैध नथिपत्र नोहोवाक जिलाखनर बाहिरलै सरबराह कराय आछे। एक गोपन सूत्र पम खेदी खेरणी बन विभागे जोवाकालि चलुवा एक अतर्कित अभियान बहु लाख टकार मूल्यर कुंडाभर्ती एखन नम्बर प्लेट विहीन बलेरो पिकअप गाड़ी जब्द करिबलै सक्षम हय। जब्द करा बहु लाख टकार मूल्यर काठखिनिर लगते उक्त गाड़ीखन बर्तमान खेरणीर बनांचलिक विभागर कार्यालय राखि थोआ हैछे आरु एइ बिषयत विभागीय तरफर फालर परा एक तदन्त करि थका हैछे बुलि जानिब परा गैछे। खेरणीर परा जयराम काठारर प्रतिबेदन 365 न्यूज इंडिया। नमस्कार सकुलै आमार खेरणी बेंजर तरफर परा नमस्कार जानिछो। আপোনালোকে জানে আমাৰ সাউদাৰ্ণ ট্ৰেন্স খেৰণীৰ এলেকাটো আপ টু মকৰৰ পৰা আৰম্ভ কৰি গোটেই বৰ্ডাৰ এলেকাটো কভাৰ কৰিছে। ইয়াৰ পৰা প্ৰায় 70-80 কিলোমিটাৰ হৈ যায়। এই গোটেইখিনি কভাৰ কৰিব পৰা আমাৰ যিখিনি মেইন পাৱাৰ ষ্টাফ ষ্ট্ৰেংথ তাৰপিছত ভেহিকল যাতায়াতৰ যিখিনি সুবিধা আমি বিভাগীয়ভাৱে পাব লাগিছিলে সেইখিনি আমি তেনেকৈ ধৰণে নাপালোঁ। তাৰ ফলত আমি অশেষ কষ্ট কৰি ষ্টাফসকলে ডিউটিবিলাক কৰিবলগীয়া হৈছে। ঠিক তেনেকৈ আমি যোৱাকালিও আমাৰ অনাৰেবল ৰেঞ্জ অফিচাৰ ছাৰৰ এটা ৰিপৰ্ট এটা আছিলে, মানে ইণ্টাৰনেল ৰিপৰ্ট এটা আছিলে, সেইটো ৰিপৰ্টৰ ওপৰত বেছ কৰি তাৰপিছত আমি যিহেতুকে আমাৰ গাড়ী ঘূৰা নাই গতিকে স্পেচিয়েলি আমি কিছুমান এই স্পাইচ টাইপৰ কিছুমান আমি ডেকা ল'ৰা চিলেক্ট কৰিছিলোঁ যাতে তেওঁলোকে যিকোনো পৰিস্থিতিত বাইক লৈ হ'লেও চাইকেল লৈ হ'লেও পৰিস্থিতিৰ মোকাবিলা কৰিব পাৰে। ঠিক তেনেকৈ প্ৰায় 5খনমান চাইকেল আমি ৰেডি কৰিছিলোঁ আৰু আমাৰ প্ৰকাশ ৰংপুৰীৰ নেতৃত্বত আমি এটা টীম পঠাইছিলোঁ আৰু এই গোপন সূত্ৰৰ পাম খেদি সূত্ৰৰ মতে বেছ কৰি আমি তেনেকৈ গৈ ছাকচেছ হ'লোঁ। কিন্তু দুৰ্ভাগ্যবশত আপোনালোকে জানে আমাৰ ইয়াৰ পৰা জৰিঙলৈ বা বৰ্ডাৰলৈকে যাওঁতে ৰাস্তাৰ যিটো শোচনীয় অৱস্থা প্লাছ যিহেতুকে আমাৰ নিজা গাড়ীও নাই বাইকত যাবলগীয়া হৈছে আৰু আপোনালোকে আৰু এটা জানে যে আজিকালি মোবাইলৰ যুগ আমি ক'ত কোনে যাওঁ কি কৰোঁ তেওঁলোকৰ গোটেই ইনফৰ্মেশ্যন ছিষ্টেমটো থাকে। তথাপিও আমি বহুত সাৱধানতা অৱলম্বন কৰি যোৱাৰ পিছতো আমাৰ গাড়ীৰ লাইটটো দূৰৰ পৰা দেখা পায় তেওঁলোকে ঘন জংঘল আৰু পাহাৰীয়া জেগাৰ সুবিধা লৈ পেলাই তেওঁলোকে আমাৰ পৰা পলাই সাৰিবলৈ চেষ্টা হয়। আমি বহুত চেষ্টা কৰিছিলোঁ, নিয়াৰেষ্ট গোটেই জেগাটো ৰেড কৰিছোঁ কিন্তু তেওঁলোকক আমি সুমূহ ওলাব নোৱাৰিলোঁ। আমি কোন ঠাইৰ পৰা আৰু ক'ৰ পৰা আমি পিছকা বুলি এটা ই এছ এফ এৰিয়া আছে সেইটো এৰিয়াৰ পৰা আমি গাড়ীখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলোঁ। যিডোখৰ ঠাইৰ পৰা আপুনি উদ্ধাৰ কৰিছে সেইডোখৰ ঠাই কম আৰু মেঘালয় সীমান্তৰ পৰা মেঘালয়লৈ কিমান দূৰত? সেইখিনিৰ পৰা অলপ মেঘালয়ৰ পৰা সীমান্তলৈ অলপ দূৰ হয়। আমাৰ জিৰিঙিং ই এছ এফ এৰিয়াৰ জিৰিঙিঙৰ ওচৰে পাঁজৰে হয় জেগাখিনি, সেইখিনিৰ পৰা আমাৰ বৰ্ডাৰ এলেকাত অলপ দূৰ হয়। আৰু উক্ত মালখিনি এই কাঠখিনি ক'ত লৈ যোৱাৰ এটা আপুনি অনুভৱ কৰে? আমি যিটো ৰিপৰ্ট পাইছিলোঁ সেই ৰিপৰ্ট মতে আৰু আপোনালোকেও জানে যে যিকোনো আমাৰ এইখিনি এলেকাৰ পৰা যিখিনি ফাণ্টাই হওক বা কিবা আপোনাৰ হেৰিয়ে হওক কুণ্ডাই হওক তেওঁলোকে সদায় মেঘালয়ত নিয়ে, আমাৰ অসমৰ ফালে নাহে কাৰণ মেঘালয়ত কোনো গছ গছনি তেওঁলোকেতো অলৰেডি নাইকিয়া। আজিৰ প্ৰাইম টাইমৰ পৰা মই বিদায় লৈছোঁ। চাই থাকিব 365 নিউজ ইণ্ডিয়া।